প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনায়। এই মুহূৰ্তত এটা বিগ ব্ৰেকিং আপডেট দিবলৈ বিচাৰিছোঁ, কিয়নো জয়া দাসৰ পাছত এইবাৰ আন এগৰাকী অভিযুক্ত বা আন এটা মষ্ট ৱান্টেড 420 গ্ৰেপ্তাৰ হৈছে মহানগৰ আৰক্ষীৰ হাতত। বাকচৰ ভিতৰত এনেধৰণৰ লুকাই আছিল আৰু তেতিয়াই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এইগৰাকী মষ্ট ৱান্টেড অভিযুক্তক। ইতিমধ্যে এইগৰাকী অভিযুক্তক এতিয়া জেৰা চলাই থকা হৈছে। জয়ন্ত দাস নামৰ এইগৰাকী অভিযুক্তক এতিয়া আৰক্ষীয়ে, গীতানগৰ আৰক্ষীয়ে মাৰাথান অভিযান জেৰা চলাইছে। কাৰণ কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ নামত বিভিন্ন প্ৰান্তত ধন সংগ্ৰহ কৰিছিল এইটো মষ্ট ৱান্টেড 420। এই মুহূৰ্তত গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ এই খবৰ। জয়া দাসৰ পাছত মহানগৰীত আন এগৰাকী মষ্ট ৱান্টেড এতিয়া আৰক্ষীৰ জালত পৰিছে। কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ নামত বিভিন্ন প্ৰান্তত ধন সংগ্ৰহ কৰিছিল গীতানগৰ আৰক্ষীৰ জালত মষ্ট ৱান্টেড জয়ন্ত দাস। কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ নামত ধন সংগ্ৰহ কৰিছিল জয়ন্তই। গীতানগৰৰ ফ্লেটত আত্মগোপন কৰি আছিল জয়ন্ত দাসে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত গোচৰ ৰুজু আছে জয়ন্ত দাসৰ বিৰুদ্ধে। আৰক্ষী যোৱা খবৰ লাভ কৰি বাকচৰ ভিতৰত সোমাই আছিল জয়ন্ত দাস। ফুল ভিজুৱেলছত দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত যে কেনেধৰণৰ আৰক্ষীয়ে অভিযান চলাইছিল। এই দৃশ্যাংক দেখিছে এনেধৰণৰ বাকচৰ ভিতৰত আত্মগোপন কৰি আছিল জয়ন্ত। ৱাটাৰমাৰ্কৰ জৰিয়তে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইগৰাকী জয়ন্তক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে মষ্ট ৱান্টেড জয়ন্ত দাস। দীৰ্ঘদিন ধৰি আত্মগোপন কৰি আছিল। ৰাজ্যৰ বিভিন্ন প্ৰান্তত জয়ন্তৰ বিৰুদ্ধে গোচৰ ৰুজু আছে। এম্বিয়েন্স শুনাইছো। ওপৰত ভিতৰলৈ কোনো আহিব নালাগে। ওলা ওলা এইচোৰ ওলা অভিযোগ উত্থাপিত হৈছে এইগৰাকী জয়ন্তৰ বিৰুদ্ধে। বিভিন্ন প্ৰান্তত, ৰাজ্যৰ বিভিন্ন প্ৰান্তত গোচৰ আছে যিহেতু ষ্টেট ফাণ্ড, ৰাজ্যৰ কণ্ট্ৰেক্টসমূহ যিহেতু ষ্টেট ফাণ্ডত থাকে, তাৰ সমান্তৰালভাৱে যিহেতু কাৰ্বি আংলং অট'নমাছ কাউন্সিল যিহেতু এক পৃথক ফাণ্ডৰ দ্বাৰা তেওঁলোকে যিহেতু কণ্ট্ৰেক্ট দিব পাৰে বা বিভিন্ন আঁচনি দিব পাৰে আৰু সেইসমূহৰ লোভ দেখুৱাইছিল বিভিন্নজনক। কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ আঁচনি বিভিন্নজনক দিম বুলি লোভ দেখুৱাইছিল বহুতক আৰু সেইগৰাকী জয়ন্ত এতিয়া আৰক্ষীৰ জালত। পুনৰ এম্বিয়েন্সৰ জৰিয়তে শুনাইছো কেনেধৰণৰ গীতানগৰ আৰক্ষীয়ে অভিযান চলাইছিল। বাকচৰ ভিতৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে এগৰাকী মষ্ট ৱান্টেড জয়ন্ত দাস। ওপৰত ভিতৰলৈ কোনো আহিব নালাগে। ওলা ওলা এইচোৰ ওলা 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 এটা কুলিয়ে তাত সোমাইছিল কেলে চাই এইফালে চা কেৱল এইগৰাকী জয়ন্ত দাস নহয়, শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল যে জয়া দাস নামৰ আন এগৰাকী মষ্ট ৱান্টেড মহিলা প্ৰবঞ্চককো এতিয়া গ্ৰেপ্তাৰ কৰিছে ভঙাগড় আৰক্ষী বা মহানগৰ আৰক্ষীয়ে। 3 কোটিৰো অধিক ধন আত্মসাত কৰিছিল জয়াই আৰু জয়াৰ সমান্তৰালভাৱে জয়ন্ত দাসৰ কলা কাহিনী এতিয়া পোহৰলৈ আহিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত গোচৰ ৰুজু আছিল কিন্তু গ্ৰেপ্তাৰ কৰিব পৰা নাছিল আৰু শেহতীয়াকৈ গীতানগৰ থানাই বাকচত লুকাই থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে এইগৰাকী মষ্ট ৱান্টেড জয়ন্ত দাসক। ওপৰত ভিতৰলৈ কোনো আহিব নালাগে।
আমি জনাই গৈছো এই গুরুত্বপূর্ণ খবর, এনে ধরনের নিখার ভাগত গীতানগর আরক্ষী অভিযান চলাইছিল, গীতানগর ফ্লেটর আত্মগোপন করে থাকার তথ্য লাভ করেছিল আরক্ষী। আর এইগী মোস্ট ওয়ান্টেড জয়ন্ত দাস, জয়ন্ত দাসে কার্বি আংলং অটোনমাস কাউন্সিল অর্থাৎ কার্বি আংলং স্বায়ত্ত শাসিত পরিষদের নামত বিভিন্ন জনের নিজের জালত পেলাইছিল, বিভিন্ন জনের ধন সংগ্রহ করেছিল। আর সেইগী জয়ন্ত দাসের বিরুদ্ধে রাজ্যের বিভিন্ন প্রান্ত গোচর রুজু আছে, কিন্তু আরক্ষী গ্রেপ্তার করবা না। আর শেহতীয়া আপডেট, বিগ ব্রেকিং আপডেট, এইগী জয়ন্ত দাসক এটা গীতানগর আরক্ষী গ্রেপ্তার করবলে অক্ষম হয়েছে। এনে ধরনের বাকসর ভিতর লুকাই আছিল আরক্ষী যার খবর পায়, কিন্তু তারপরও আরক্ষীর সফল অভিযান বাকস লুকাই থাকার অবস্থার প্রায় গ্রেপ্তার হয়েছে এই মোস্ট ওয়ান্টেড 420 জয়ন্ত দাস। উপর ভিতর কোনো আহিব নালাগে, ওলা ওলা এসর ওলা ওলা সেকেন্ড নালাগে দে ওলা, এটা কুলিয়ান দে উঠি আমি তাত সোমাইছিল কিলে হ্যাঁ ওলা সাই ফলে সা ওলা মুখ দেখা উপর ভিতর কোনো আহিব নালাগে, ওলা ওলা এসর ওলা ওলা